Hello everyone, welcome back to Exam Tracker. Today I am going to discuss a very important topic from exam point of view, the Constitution and its important features and articles and amendment. Okay, so this topic is important for any kind of governmental exam. And ইয়াতে মই এটা কথা আপোনালোকক ক'ব বিচাৰিছো যে এই টপিকটো একচুয়ালি ইয়াত কোৱা হৈছে যে ইম্পৰ্টেন্ট যোনখিনি ইম্পৰ্টেন্ট টপিক হয় ইণ্ডিয়ান কনস্টিটিউশনৰ আৰ্টিকলছ খিনি আৰু এমেন্ডমেন্ট খিনি সেইখিনি ইয়াত দৰকাৰ হয় গোটেই কনস্টিটিউশনৰ কথা ডিটেইলছ আপোনালোকে নাজানিলেও হ'ব এজ এ সিলেবাছৰ মতে ওকে কিন্তু ইয়াত মই এইখিনি কথা আপোনালোকক কম যোনখিনি এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেন্ট হয় আপোনালোকে জানে যে কনস্টিটিউশনখন কিমান এটা দীঘল পাৰ্ট হয়নে সো ইমানটা দীঘল পাৰ্ট মনত ৰাখিব কাৰণে দিগদাৰ হয় সো যোনখিনি সহজে আহি থাকে এক্সামত বেলেগ বেলেগ এক্সামতো আহি থাকে সেইখিনি মই আজি ইয়াতে ডিসকাস কৰিম আৰু সেইখিনি এক্সামৰ কাৰণে ইম্পৰ্টেন্টটো হয় সো ফাৰ্স্ট আমি ডিসকাস কৰিম হোৱাট আৰ দ্য ফিচাৰ্স অফ দ্য ইণ্ডিয়ান কনস্টিটিউশনস ওকে সো देयर आर बेसिकली 8 ফিচাৰ্স অফ দ্য ইণ্ডিয়ান কনস্টিটিউশন ইণ্ডিয়ান কনস্টিটিউশনৰ 8টা ফিচাৰ্স আছে এই 8টা ফিচাৰ্সৰ ভিতৰত প্ৰথমটো হৈছে ওয়াৰ্ল্ডছ লংগেষ্ট কনস্টিটিউশনস আমাৰ যোনখন ভাৰতীয় সংবিধানখনত কি হৈছে সকলোতকৈ দীঘল লংগেষ্ট কনস্টিটিউশন হয় ইয়াত 395টা আৰ্টিকল আৰু 12টা শিডিউল আছে আৰু এইকিটাই কি কৈছে আমাৰ ওয়াৰ্ল্ডৰ ভিতৰতকৈ সকলোতকৈ দীঘল ৰিটেন কনস্টিটিউশন হিচাপে আমাৰ ইণ্ডিয়ান কনস্টিটিউশনখনক কৈছে And next, number 2 features is taken from various sources. So, our Indian Constitution hoy, Indian Constitution or junbilak parts hoy, ba junbilak articles hoy, e articles bilak beleg sources or pra lua hoise. Thik jane ke basic structure, federal schemes, judiciary, governor এইবিলাক লোৱা হৈছে গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 ৰ পৰা আৰু ইমাৰ্জেন্সি পাৱাৰ্স পাব্লিক সাৰ্ভিস কমিশন এডমিনিষ্ট্ৰেটিভ ডিটেইলছ এটসেট্ৰা এইবিলাকো গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 ৰ পৰা লোৱা হৈছে এখন বহুত ইম্পৰ্টেন্ট এক্ট হয় গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট ঠিক তেনেকে ফান্ডামেন্টাল ৰাইটস লোৱা হৈছে ফ্ৰম আমেৰিকান কনস্টিটিউশনস ওকে এন্ড ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি are taken from Irish constitutions and cabinet form of government লোৱা হৈছে আমাৰ ব্ৰিটিছ কনস্টিটিউশনৰ পৰা তাৰোপৰি আপোনালোকৰ আৰু এটা পাৰ্ট আছে যোনখিনি মই ইয়াতে মই কৈ থব বিচাৰিছো যে আমাৰ কি লোৱা হৈছিল গ্ৰেট ব্ৰিটেনৰ পৰা লোৱা হৈছিল ৰিট জুৰিসডিকশন পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট প্ৰসেস অফ ল মেকিং তাৰপিছত আমেৰিকান কনস্টিটিউশনৰ পৰা লোৱা হৈছে ফেডাৰেল ষ্ট্ৰাকচাৰ ইন্ডিপেন্ডেন্ট জুডিচিয়াৰী ফান্ডামেন্টাল ৰাইটস আয়াৰলেণ্ডৰ পৰা কলুৱে যে ডাইৰেক্টিভ প্ৰিন্সিপল লোৱা হৈছে মেথড অফ ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট নমিনেশ্যন অফ দ্য ইলেকশ্যন অফ ৰাজ্যসভা কানাডাৰ পৰা লোৱা হৈছে ডেফিনেশ্যন অফ ইণ্ডিয়ান ফেডাৰেশ্যন এজ এ ইউনিয়ন অফ ষ্টেট আৰু USSR পৰা লোৱা হৈছে ফান্ডামেন্টাল ডিউটিজ সো এই গোটেইকেইটা ইম্পৰ্টেন্ট হয় আপোনালোকৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা ঠিক আছে সো নেক্সট আমি নেক্সট ফিচাৰ্ছলৈ যাওঁ যে Number 3 federal system with unitary features. So আমাৰ যোনখন কনস্টিটিউশন হয় তাত কোৱা হৈছে যে আমাৰ ইন্ডিয়া হৈছে ফেডাৰেল ষ্ট্ৰাকচাৰ কিন্তু তাত ইউনিটাৰী ফিচাৰ্স কিছুমানো আমি দেখা পাওঁ ঠিক আছে ঠিক যেনেকে এক্সাম্পল হিচাপে ডুৱেল গভৰ্নমেন্ট হয় কিয় ডুৱেল গভৰ্নমেন্ট বিকজ ইয়াতে সেন্টাৰ আৰু ষ্টেট দুইটাই আছে ইয়াত ডিভিজন অফ লেবাৰ আছে ওকে ডিভিজন অফ লেবাৰ বিটুইন দা থ্ৰী অৰ্গেনছ দ্যাট ইজ এক্সিকিউটিভ জুডিচিয়াৰী লেজিসলেচাৰৰ মাজত ডিভিজন অফ লেবাৰ আছে কনস্টিটিউশনাল সুপ্ৰিমেসি ইন্ডিপেন্ডেন্ট জুডিচিয়াৰী আছে বাইকেমেৰালিজম দ্যাট ইজ লোৱাৰ এণ্ড আপাৰ হাউচ আছে সো বিকজ অফ দিস এক্সাম্পল আমি ক'ব পাৰোঁ যে আমাৰ ইণ্ডিয়ান কনস্টিটিউশনখন কি হয় ফেডাৰেল সিস্টেম বাট উইথ ইউনিটাৰী ফিচাৰ্স আৰু ইয়াত ক'ব বিচাৰিছো যে ইউনিটাৰী ফিচাৰ্স বুলি কওঁতে এটা কথা মন কৰিব লাগিব যে ইউনিটাৰী ফিচাৰ্স কেৱল কি হৈছে আমাৰ ইয়াত ষ্ট্ৰং কনস্টিটিউশনস হয় ঠিক আছে মানে আমাৰ ষ্টেটতকে সেন্টাৰখনৰ যোনটো পাৱাৰ হেটো বেছি ষ্ট্ৰং হয় সেন্টাৰ হেটো ষ্ট্ৰং হয় ঠিক আছে নেক্সট আৰু আৰ্টিকল 1 তে কোৱা হৈছিল যে আমাৰ যোনখন ইণ্ডিয়ান গভৰ্নমেন্ট হয় বা ইণ্ডিয়ান ষ্টেট বিলাকৰ কথা কৈছো তাত কোৱা হৈছে যে ইট ইজ এ ইউনিয়ন অফ দ্য ষ্টেট ঠিক আছে আমাৰ ইয়াক কোৱা হৈছে এটো ইউনিয়ন অফ দ্য ষ্টেট বুলিহে কোৱা হৈছে ৰেডাৰ দেন ফেডাৰেশ্যন অফ ষ্টেট তো ইউনিয়ন অফ ষ্টেট এটো মনত ৰাখিব এটো পৰীক্ষাত আগতে আহিছে আৰু আৰ্টিকল 3 ত কোৱা হৈছে যে আৰ্টিকল 3 অফ ইণ্ডিয়ান কনস্টিটিউশন মেক্স পাৰ্লিয়ামেন্ট দ্য সোল অথৰিটি টু ক্ৰিয়েট নিউ states clearly indicating that the Indian constitution is of a unitary nature with certain federal characteristics. So, yet article 3 কোৱা হৈছে যে
আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে নতুন ষ্টেট ক্ৰিয়েট কৰিব পাৰিব বুলি আৰ্টিকল 3 কোৱা হৈছে এইবিলাকৰ কাৰণে আমাক কি হয় ইয়াত কৈছে যে ফেডাৰেল চিষ্টেম হয় বাট উইথ ইউনিটাৰী ফিচাৰ্ছ Next number 4 parliamentary form of government. So parliamentary form of government কিহৰ কাৰণে কৈছে ইয়াৰ কেইটামান characteristics আছে এই characteristics খিনি আমি directly discuss কৰো number 1 executive are members of the legislature collective responsibility of the legislature of a council of a ministers rule of majority party prime ministers or chief minister leadership in the state lower house resolution government form the cabinet because of this region because of these features amar junkhon Indian constitution hoye Indian constitution khone koise je it is a parliamentary form of government okay parliamentor yat power besi thake আৰু নাম্বাৰ 5 টো হৈছে ব্যালেন্স বিটুইন দ্য সোভাৰেনিটি অফ পাৰ্লিয়ামেন্ট এণ্ড জুডিচিয়েল সুপ্ৰিমেচি সো যদিও আমাৰ পাৰ্লিয়ামেন্টৰ সোভাৰেনিটি আছে সাৰ্বভৌমত্ব আছে কিন্তু এই পাৰ্লিয়ামেন্ট আৰু জুডিচিয়েল সুপ্ৰিমেচি এই দুইটাৰ মাজত কি হৈছে দুটাৰ মাজত ব্যালেন্স কৰি থাকিব লগা হয় ঠিক আছে এই ব্যালেন্স কৰি কিয় থাকিব লগা হয় কাৰণ যোনখন জুডিচিয়েল সুপ্ৰিমেচি যেতি সুপ্ৰিম কোৰ্টৰ কথা ইয়াত কোৱা হৈছে সুপ্ৰিম কোৰ্টৰ কিছুমান আৰ্টিকলত কৈছে যে সুপ্ৰিম কোৰ্টে কৈছে যে আন্ডাৰ আৰ্টিকল 1332 136 আমাৰ যোনখিনি পাৰ্লিয়ামেন্টাৰী ল হয় বা পাৰ্লিয়ামেন্টে যোনখিনি ল বা এক্ট পাস কৰে সেইখিনি জুডিচিয়েল ৰিভিউ কৰিব পাৰে ঠিক আছে সেইকাৰণে দুইটাৰ মাজত ব্যালেন্স আছে বুলি কোৱা হৈছে Next number 6 features to was independent and integrated judicial system. So yat koa hoise je আমাৰ যোনটো জুডিচিয়েল সিস্টেম হয় হেতু ইন্ডিপেন্ডেন্ট আৰু ইন্টিগ্ৰেটেড হয় কিয় ইন্ডিপেন্ডেন্ট আৰু ইন্টিগ্ৰেটেড বুলি কোৱা আছে বিকজ আমাৰ ইয়াত সুপ্ৰিম কোৰ্ট আছে হাই কোৰ্ট আছে ডিস্ট্ৰিক্ট কোৰ্ট আছে সেশন কোৰ্ট আছে এই বেলেগ ধৰণৰ কোৰ্ট বিলাক আমাৰ ইয়াত এভেইলেবল আছে সেইকাৰণে এটো ইন্টিগ্ৰেটেড কিন্তু বাকি যিমানখিনি আছে সেই গুটেখিনি ইন্ডিপেন্ডেন্ট হিচাপে কাম কৰে কাৰণ ইয়াত ষ্টেট ডিস্ট্ৰিক্ট লেভেল সকলোতে সাবঅৰ্ডিনেট কোৰ্ট বিলাকৰ কথা কোৱা হৈছে সো ইট ইজ ইন্ডিপেন্ডেন্ট এণ্ড ইন্টিগ্ৰেটেড জুডিচিয়েল system okay so next number 7 directive principle of state policy directive principle state policy eta bahut important part hoy part 4 ot directive principle of state policy kotha DPSP kotha koa hoise aru এই DPSP that is directive principle of state policy কি কৰিছে আমাৰ ইন্ডিয়া খনক এখন ওয়েলফেয়াৰ ষ্টেট হিচাপে প্ৰাধান্য দিয়ে therefore Dr. B.R. Ambedkar calls the directive principle of state principles as a Indian constitution's novel feature so etu amar eta bahut important features hoy boli Dr. B.R. Ambedkar koi goise ami pasot pohim directive principle of state policy kotha Next number 8 combination of rigidity and flexibility so amar yat rigid constitution khon rigid aru flexible ei duitai hoy karon rigid kyo hoy karon amar constitutional basic features khini ami ki koribo nuaro change koribo nuaro kintu ekhon flexible hoy karon ami kisuman article amend koribo paro thik ase so article 368 ot koa hoise je ami kisuman modification koribo paro ami kisuman modification article koribo paro he karone amar junkhon constitution hoy ekhon rigid আৰু ফ্লেক্সিবল হয় ঠিক আছে আৰু এই এমেন্ডমেন্ট বিলাক এই যোনবিলাক এমেন্ডমেন্ট হয় যোনবিলাক মডিফিকেশন হয় এই মডিফিকেশন বিলাকৰ কেনেকৈ আমি কৰিব পাৰো উইথ দা হেল্প অফ আমি 2/3 মেজৰিটি আমি 2/3 মেজৰিটি বা স্পেশাল মেজৰিটি বা আমি কিছুমান সিম্পল মেজৰিটি দ্বাৰা আমি কৰিব পাৰো এইখিনি কেনেকৈ কৰিব পাৰো এইখিনি এতিয়া ইম্পৰ্টেন্ট নহয় জাস্ট আপোনালোকে মনত ৰাখিব ইণ্ডিয়ান কনস্টিটিউশনখন ৰিজিড আৰু ফ্লেক্সিবল বিকজ আৰ্টিকল 368 ত কৈছে যে ইয়াত মডিফিকেশন কৰিব পাৰি আৰ্টিকল বিলাকৰ কিন্তু বেসিক স্ট্ৰাকচাৰ মডিফিকেশন কৰিব নোৱাৰি that is why it is rigid next আমি ডিসকাস কৰো important কিছুমান আৰ্টিকলৰ কথা আমি ডিসকাস কৰো important আৰ্টিকল বুলি ক'লে এক্সাম পইণ্ট অফ ভিউ পৰা যোনখিনি ইম্পৰ্টেন্ট হয় সেইখিনি মই ইয়াতে উল্লেখ কৰিব বিচাৰিছো ইয়াৰ PDF খিনি আপোনালোকক দি দিম আপোনালোকে মনত ৰাখি ল'ব ঠিক আছে সো important আৰ্টিকল কি আছে ফান্ডামেন্টাল ৰাইটস আপোনালোকে জানে কিমান ইম্পৰ্টেন্ট হয় আমাৰ মৌলিক অধিকাৰসমূহ সো এই ফান্ডামেন্টাল ৰাইটস বিলাকৰ কথা কোট কোৱা আছে আৰ্টিকল 12 টু আৰ্টিকল 35 ৰ লৈকে কোৱা হৈছে DPSP কথা কোৱা হৈছে আৰ্টিকল 36 টু 50 ফান্ডামেন্টাল ডিউটিছৰ কথা কোৱা আছে 51A numbers of seats in Rajya Sabha 80 Panchayati Raj institution very important 243 to 243 লৈকে কোৱা হৈছে next Hindi as a official language বুলি কোট কোৱা আছে 343
imposition of presidential rule 356 special status of Jammu and Kashmir article 370 eto kintu bortoman eto uthi gol so eto apnalake manot rakhibo repeals Indian Act and Government of Act 1990 ইয়াৰ কথা কোৱা হৈছে আৰ্টিকল 395 ঠিক আছে এতিয়া আমি মনত ৰাখিম যে আমাৰ যোনবিলাক আৰ্টিকল হয় এই আৰ্টিকল বিলাক কিছুমান পাৰ্টছত সন্নিবিষ্ট কৰা আছে ঠিক আছে আৰ্টিকল বিলাক কাৰ আন্ডাৰত আছে কিছুমান পাৰ্টছৰ আন্ডাৰত আছে আৰু এই পাৰ্টছ বিলাক মনত ৰখাটো জৰুৰী যেতিয়া আপোনালোকে এই পাৰ্টছ বিলাক মনত ৰাখিব পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 এই যেতিয়া মনত ৰাখিব তেতিয়া আপোনালোকে আৰ্টিকলখিনি অটোমেটিক্যালি মনত হৈ যাব আৰু আৰ্টিকলখিনি এনেকুৱা এটা বস্তু নহয় যে আপোনালোকে গোটেইখিনি আৰ্টিকল আজি উলিয়াই ল'লে আৰু গোটেইখিনি একেলগে মুখস্থ কৰি দিম তেনেকুৱা তেনেকৈ আপোনালোকে আৰ্টিকল কেতিয়াও মুখস্থ কৰিব নোৱাৰে আৰ্টিকল মনত ৰাখিব লাগিব এটা ইনডেপথ এনালাইচিছৰ যোগেদি যোনটো আপোনালোকে পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 এইবিলাক যেতিয়া আমি ডিসকাস কৰিম তেতিয়া আপোনালোকৰ আৰ্টিকলখিনি অটোমেটিক্যালি আহি যাব ঠিক আছে এতিয়া এই পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 এইখিনি মনত ৰাখিবৰ কাৰণে এটা ট্ৰিক আছে এই ট্ৰিকটো মই কৈ দিছোঁ ট্ৰিকটো হৈছে এটো মনত ৰাখক আপোনালোকে ইউ ক্যান ফিক্স ডিপোজিট ফ্ৰম ইউনাইটেড ষ্টেট ইউজিং প্ৰিমেচ্যুৰ স্পেশাল ৰাইট ঠিক আছে এটো হৈছে ট্ৰিক আমাৰ পাৰ্টখিনি মনত ৰখা ইউ ক্যান ফিক্স ডিপোজিট প্ৰথমতে এটো মনত ৰাখিব ইউ ক্যান ফিক্স ডিপোজিট ফ্ৰম ইউনাইটেড ষ্টেট ইউজিং প্ৰিমেচ্যুৰ স্পেশাল ৰাইটস ঠিক আছে সো এটা আমি পাৰ্টখিনি মনত ৰাখিব চেষ্টা কৰোঁ পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 পাৰ্ট 4a পাৰ্ট 5 এনেকৈ আছে সো এইখিনি আমি মনত কেনেকৈ ৰাখিম এতিয়া চাওক পাৰ্ট 1 ৰ আন্ডাৰত আছে পাৰ্ট 1 ৰ আন্ডাৰত কৈছে যে ইউনিয়ন আৰু টেৰিটৰি কথা কোৱা হৈছে ইয়াতে ঠিক আছে ইউনিয়নখিনি কথা কৈছে আৰু ইউনিয়নৰ টেৰিটৰিখনৰ কথা কোৱা হৈছে আৰু এটো আছে আৰ্টিকল 1 ৰ পৰা 4 ৰ আন্ডাৰত ঠিক আছে তাৰপাছত পাৰ্ট 2 ৰ কথা কোৱা হৈছে পাৰ্ট 2 ত সিটিজেনশিপৰ কথা কোৱা হৈছে কৈছে আৰ্টিকল 5 টু আৰ্টিকল 11 লৈকে মানে সিটিজেনশিপৰ কথা কোৱা হৈছে এতিয়া যদি আপোনালোকৰ কোৱেশ্চন আহে যে আমাৰ যোনখিনি সিটিজেনশিপৰ কথা কোনটো আৰ্টিকলত কোৱা হৈছে বা কোনটো পাৰ্টছত কোৱা হৈছে তেতিয়া হলে হ'ব এটো পাৰ্ট 2 আৰু পাৰ্ট 2 হলে এটো আমাৰ অতি সহজে প্ৰথমতে আছে সো এটো আৰ্টিকল ওচৰতে হ'ব হয়নে 5 ৰ পৰা 11 লৈকে আৰ্টিকলতে সন্নিবিষ্ট আছে যদি আপোনালোকে জানে যে পাৰ্ট আৰ্টিকল 5 টু 11 লৈকে সিটিজেনশিপৰ কথা কোৱা হৈছে তেতিয়া হলে আপোনালোকে মনত ৰাখিব পাৰিব যে আৰ্টিকল 5 টু 11 ত পাৰ্ট 2 আছে য'ত সিটিজেনশিপৰ কথা কোৱা হৈছে এতিয়া আমি আহো পাৰ্ট 1 2 3 এখিনি কেনেকৈ আপোনালোকে মনত ৰাখিব এটো আই হোপ আপোনালোকে মনত ৰাখিছে ইউ ক্যান ফিক্স ডিপোজিট ফ্ৰম ইউনাইটেড ষ্টেট ইউজিং প্ৰিমেচ্যুৰ স্পেশাল ৰেট ঠিক আছে সো পাৰ্ট 1 ত কয় আমাৰ ইউনিয়ন এণ্ড টেৰিটৰি কথা সো UCF মানে ইউ ক্যান ফিক্স ডিপোজিট ফ্ৰম ইউনাইটেড ষ্টেট ইউজিং প্ৰিমেচ্যুৰড স্পেশাল ৰেট ঠিক আছে এনেকৈ আপোনালোকে মনত ৰাখিব লাগিব সো ইউ ক্যান ফিক্স ডিপোজিট সো ইউ মানে হৈছে ইউনিয়ন এণ্ড টেৰিটৰি পাৰ্ট 1 ত আছে ক্যান সি implies citizenship part 2 ত আছে fixed deposit that is F fundamental rights part 3 ত আছে fixed deposit D মানে directive principle from fundamental duties part 4 8 কোৱা হৈছে United States that is union and state under the union territories premature that is panchayat and municipalities special that is schedule and tribal areas aru red that is service under the union and the state ঠিক আছে সো আপোনালোকে ইমানখিনি মন ৰাখিব পাৰিলে বহুত বেছি যথেষ্ট হৈ যায় কাৰণ বাকি যোনখিনি যত ট্ৰিক নাই that is আমাৰ পাৰ্ট 12 ত চাওক পাৰ্ট 13 ত ইয়াত ট্ৰিক দিয়া নাই যদি আপোনালোকে এই ট্ৰিকটো মনত ৰাখিছে এইগিটা মনত ৰাখিবৰ কাৰণে আপোনালোকৰ অতি সহজ হৈ যাব ঠিক আছে So I hope আপোনালোকে এটো ক্লিয়াৰ হ'ল যদি ক্লিয়াৰ হনে পাছত মই আকৌ এবাৰ কৈ দিম ডিটেইলছ যেতিয়া আমি ডিসকাশন কৰিম পাছত গ্ৰুপ তেতিয়া মই কৈ দিম ঠিক আছে So next আমি ডিসকাস কৰো ইম্পৰ্টেন্ট কেটামান এমেন্ডমেন্টৰ কথা এমেন্ডমেন্টটো আমাৰ ইম্পৰ্টেন্ট হয় এক্সাম পাৰপাসৰ কাৰণে এই এমেন্ডমেন্টখিনি যেতিয়া আপোনালোকে পঢ়িব বা যেতিয়া মনত ৰাখিব তেতিয়া এমেন্ডমেন্টখিনি প্ৰথমৰ পৰা নহয় সদায় লাষ্টৰ পৰা আৰম্ভ কৰিব that is এমেন্ডমেন্ট এটা 2019 ৰ পৰা মই ইনক্লুড কৰিছো সো এই 2019 ৰ পৰা
পঢ়িব কাৰণ যিমান ৰিসেন্ট এমেন্ডমেন্ট হয় হিমানেই এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হয় ঠিক আছে সো 2019 এটা Amendment number 103 Reservation of Economically Weaker Section of the Society. This is EWS. আপোনালোকে সকলোৱে হয়তো জানে যে EWS সাৰ্টিফিকেট দৰকাৰ হয় আজিকালি সো এই যোনটো ৰিজাৰ্ভেশন হয় এই এমেন্ডমেন্টটো 103 আনিছিলে 2019ত তাৰপিছতে আৰু এটা 2018ত এষ্টাব্লিশমেন্ট অফ নেশনাল কমিশন ফৰ বেকৱাৰ্ড ক্লাसेस সো নেশনাল কমিশনস এষ্টাব্লিশ কৰিছে 2018 102 এমেন্ডমেন্টৰ জৰিয়তে Very important introduction of goods and service tax GST introduce korile indirect tax ok reform kori pele 2016 amendment 101 monot rakhibo 101 so eneki apnalake upor tolor pra uporle pohibo mane recent to old mane apnalake ekdom notunor pra last leke pohibo pare thik ase aru yat moi important keta man apnalako koi disu কি ইম্পৰ্টেন্ট হয় এই গুটেখিনি ইম্পৰ্টেন্ট হয় গুটেখিনি তো মই ইনক্লুড কৰিয়ে দিছো কিন্তু তাতকৈ বেছি ইম্পৰ্টেন্ট কিছুমান মই হাইলাইটস কৰি দিছো দ্যাট ইজ ইন্ট্ৰোডাকশন অফ মিউনিসিপালিটি কেতিয়া ইন্ট্ৰোডিউস কৰা হৈছিল 1993 74 এমেন্ডমেন্ট তাৰপিছতে পঞ্চায়তী ৰাজ কেতিয়া ইন্ট্ৰোডিউস কৰিলে 1993 73 এমেন্ডমেন্ট তাৰোপৰি ভোটিং এজ যে 21 পৰা 18 লে ৰিডিউস কৰিলে কেতিয়া 1989 61 এমেন্ডমেন্ট তাৰ পাছতে ইম্পৰ্টেন্ট হয় ডিফেকশন টু another party after election made illegal 1985 52 এমেন্ডমেন্টৰ জৰিয়তে ৰাইট টু প্ৰপাৰ্টি এটো বহুত ইম্পৰ্টেন্ট হয় ৰাইট টু প্ৰপাৰ্টি আমাৰ ফান্ডামেন্টাল ৰাইটছৰ পৰা যেটা ডিলিট কৰিছিলে বৰ্তমান ৰাইট টু প্ৰপাৰ্টি ইট ইজ এ লিগেল ৰাইট এটো ফান্ডামেন্টাল ৰাইট নহয় কোনটো এমেন্ডমেন্টত কৰিছিলে 1978ত 44th এমেন্ডমেন্টত কোৱা হৈছিলে এটো ইম্পৰ্টেন্ট হয় তাৰপিছত ফান্ডামেন্টাল ডিউটিজ prescribe কৰিছিলে ইন্ডিয়া became socialist secular republic so last classত সকে আপোনালোকক দিব্য সাৰে পঢ়াইছিলে যে প্ৰথমতে আমাৰ এমেন্ডমেন্ট কৰিহে এই socialist secular এই শব্দ কেইটা কি কৰিছে আমাৰ প্ৰিএম্বুলত ইনক্লুড কৰিছে হয়নে so 42nd এমেন্ডমেন্টত secular socialist secular republic এইগিটা যোনগিটা ওয়ার্ড হয় এইগিটা হুমাইছে ঠিক আছে আৰু ফান্ডামেন্টাল ডিউটিজ খিনিও এই 42nd এমেন্ডমেন্টতে ইনক্লুড কৰিছে 1976ত আৰু এটা কথা মনত ৰাখিব এই 42nd এমেন্ডমেন্ট এক্ট খন বা 1976ৰ যে ইনক্লুড কৰিলে ইমানখিনি এটো এটা বহুত বেছি মতলব বহুত বেছি এটা মডিফিকেশন হয় বহুত বেছি এমেন্ডমেন্ট হয় বহুত ইম্পৰ্টেন্ট হয় আৰু হেকাৰণে 42nd যোনটো এমেন্ডমেন্ট হয় তাক আমি মিনি কনস্টিটিউশন বুলি কওঁ ঠিক আছে তাৰপিছতে ইম্পৰ্টেন্ট হৈছে সিকিম ইনক্লুডেড এজ এন ইণ্ডিয়ান ষ্টেট ইণ্ডিয়াৰ টেৰিটৰিত সিকিমক ইনক্লুড কৰিলে 1975 এটো পৰীক্ষাত আহিয়ে থাকে এণ্ড 36 এমেন্ডমেন্ট তাৰপিছতে ইম্পৰ্টেন্ট হৈছে দ্য ষ্টেট অফ নাগালেণ্ড ফৰ্ম উইথ স্পেচিয়েল প্ৰটেকশ্যন আণ্ডাৰ আৰ্টিকল 371A on 1st December 1963 so state of Nagaland of special protection দিয়া আছে 1962 13 amendment so এইখিনি আপোনালোকৰ ইম্পৰ্টেন্ট হয় বাকিখিনি আপোনালোকে এবাৰ পঢ়ি লব ঠিক আছে যোনখিনি এক্সামত আহি থাকে এইখিনি মই ইনক্লুড কৰি দিছো so that's for all today if you have any doubts you can ask in the comment section below যদি আপোনালোকে মোৰ ট্ৰিকটো বুজা নাই পোৱা মোক খুদিব পাছত কমেন্ট সেকশনটো খুদিব পাৰে পাছত গ্ৰুপটো মোক খুদিব পাৰে মই ভালকে আকৌ এবাৰ বুজাই দিম তাৰ পাছত মই এইখিনি এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হয় পাছত আৰু যদি কিবা ট্ৰিক পাও তেতিয়া হলে মই আপোনালোকৰ লগত শেয়াৰ নিশ্চয় কৰিম ঠিক আছে so thank you for watching and god bless you all